পশ্চিম আকাশত সূৰুজ ডুব যাব খুজিছে। শৰৎকালৰ সন্ধিয়া সময়ত দিগবলয়ৰ ওপৰত হেতা হৈ পৰা সূৰুজটো দেখিলে এনে লাগে যেন লাজত ৰংচুৱা হৈ পৰা এজনী ধুনীয়া গাভৰু পাহাৰৰ আঁৰত লুকাব খুজিছে। সেই ৰংচুৱা সূৰুজটোৰ জোনালী আভাত চাকু পৰ্বত উদ্ভাসিত হৈ পৰিলে। অলপ পাছতেই গধূলিৰ ঘন অন্ধকাৰে চাকু পৰ্বত আৱৰি ধৰিব। অমাৱস্যা ৰাতি, জোনাক নাই। অন্ধকাৰ হোৱাৰ আগতেই খৰি, পানী আদি যোগাৰ কৰি নল'লে অকল ৰন্ধা বঢ়া কৰাতেই নহয়, আনকি পাহাৰৰ জাৰত জুইৰ উম নল'লে ৰাতি কটোৱাটোও কষ্টকৰ হ'ব। কেম্পলৈ অহা আজি প্ৰথম দিন। মুকলি আকাশৰ তলতে ৰাতিটো কটাব লাগিব, সেইবাবে জুই দৰকাৰ আৰু বেছি। লেবাৰ কেম্পত ভৰি দিয়েই পিঠিৰ পৰা বজাবোৰ নমাই থৈ মানুহবিলাকে ভাগে ভাগে খৰি কাটিবলৈ হাবিৰ মাজত সোমাই গ'ল। ৰিণচিন নৰবুসুমাল এখন ডাঠ হাবিত, লগত চিৰিংজাংমু, চৌকিৱাংমু, দৈমা আদি নামৰ গাভৰু ছোৱালীকেইজনী। সিহঁতৰ দলৰ যিকেইজন মানুহ ৰাতিটো খপিবলৈ লোৱা ঠাইত থাকি গ'ল, সিহঁতে চৌকা সাজিবৰ বাবে শিল বিচৰা, ঠাই চাফ কৰা, পানী অনা এইবোৰ কামত লাগিল। হাবিৰ মাজে মাজে শুকান খৰি বিচাৰি ৰিণচিন নৰবু আৰু সেই ছোৱালীকেইজনী ভালেখিনি দূৰ আগবাঢ়ি গ'ল। অ'ত ত'ত এডাল দুডাল কৰি ৰিণচিনে কাটি দিয়া শুকান খৰিকেইডাল ছোৱালীবিলাকে হোৰাত ভৰাই ল'বলৈ আৰম্ভ কৰিলে। এনেয়ে হাবিৰ ভিতৰত এন্ধাৰ থাকেই, তাতে গধূলিৰ দুৰ্বল ৰ'দৰ ৰেঙনি হাবিৰ মাজত প্ৰৱেশ কৰিবই পৰা নাই। খোপ মৰা অন্ধকাৰ নহ'লেও ৰিণচিনহঁতে দূৰৰ বস্তু কিন্তু ভালদৰে মনিব পৰা নাই, গতিকে সোনকালে উভতি যাবৰ বাবে ছোৱালীকেইজনী উচ পিচ কৰিবলৈ ধৰিলে। কাৰণ সিহঁতৰ ভয় জানোচা জনপ্ৰাণীহীন এই সুউচ্চ পাহাৰৰ অটব্য অৰণৰ পৰা বন মানুহ ওলাই আহে বা। এনেকুৱা হাবিত বন মানুহ ওলাই মানুহক লৈ যোৱাৰ কিমান প্ৰবাদ বা জনশ্ৰুতি সিহঁতৰ জনজাতি সমাজৰ মাজত প্ৰচলিত হৈ আছে। ছোৱালীকেইজনীৰ ভয় দেখি বিৰক্ত মনেৰে ৰিণচিন নৰবুৱে ক'লে, এন্ধাৰ হোৱাৰ আগতেই তহঁতৰ সুৰাবিলাক ভৰ্তি কৰি দিওঁ, ৰহ, বেছি বিৰক্ত নকৰিবি, খৰি কাটিবলৈ দে। আজিলৈ এইকেইডাল খৰি দিয়ে ভাত সিজাব পাৰিম নহয়, আন্ধাৰ হ'লে মোৰ বৰ ভয় লাগে অ', চিৰিংজাংমু নামৰ ছোৱালীকেইজনীয়ে অনুনয়ৰ সুৰত ক'লে। যাব খুজিছ যদি যা, ৰাতি জাৰত কিন্তু জুই নিবিচাৰিবি, মাতত আৰু বিৰক্তি সানি ৰিণচিনে ক'লে। আজি ৰাতিটো কপি কপি হ'লেও যেনে তেনে কটাই দিওঁ, এই অন্ধকাৰত ইমান ডাঙৰ হাবিত ৰৈ থাকিলে বন মানুহে আহি আমাক সকলোকে ধৰি লৈ যাব, ৱাংমু নামৰ ছোৱালীজনীয়ে কথাটো শেষ কৰিবলৈ পালেহে ৰিণচিন নৰবুৱে হাঁহি ৰখাব নোৱাৰি আৰু জোৰেৰে হাঁহিবলৈ ধৰিলে। তাৰ হাঁহি শুনি ছোৱালীকেইজনী খং আৰু লাজত মৌন হৈ ৰ'ল। ইমান ভয় নে তহঁতৰ? আমি ইয়াতকৈ ডাঙৰ ডাঙৰ হাবিত চিকাৰ কৰিবলৈ গৈ কিমান যে ৰাতি কটাইছোঁ, কিন্তু আমি হ'লে বন মানুহ ক'তো লগ পোৱা নাই। সাধুকথাবিলাকতহে বন মানুহৰ কথা কোৱা হয়, আচলতে কোনো বন মানুহ নাই, বুজিছ? তহঁত ডেকা মানুহবিলাকেতো কবিয়েই, কিন্তু ইয়াৰ হাবিবিলাকত বন মানুহ থাকে বুলি আমাৰ দেউতাই কৈছে, আৰু আমাৰ দেউতাৰ কথা কেতিয়াও মিছা হ'ব নোৱাৰে, চিৰিংজাংমুৱে কন্দনামোৱা হৈ ক'লে। সঁচা, আমাৰ দেউতাইও কৈছে, ইচ, আমি আগতে অহাহেঁতেন ইমান ভাল আছিল, এতিয়া এই আন্ধাৰত। ৱাংজামৰ কথা শেষ নহওঁতেই চিৰিংজাংমুৰ আতংকিত মাত শুনা গ'ল। ঐ, তহঁতি শুনিছনে? ওচৰতে ক'ৰবাত কিবা এটা শব্দ হৈছে, সেয়া শুনচোন, কাৰোবাৰ খোজৰ কেৰেপ কেৰেপ শব্দ। আইঔ, বন মানুহে বাহ ভাঙিছে হ'বলা, ভয়ত সকলোৱে কাণ থিয় কৰিলে। চিৰিংজাংমুৱে আকৌ ক'লে, হৈ, কেৰেপ কেৰেপ শব্দ নহয়, কেৰেক কেৰেকহে শব্দ, বন মানুহে বাহ ভাঙিছে। হয়, কোনোবাই বাহ ভাঙিছে, শুকান বাঁহ পাতৰ ওপৰত ভৰিৰ খোজৰ শব্দও শুনিছোঁ। ছোৱালীকেইজনী কঁপিবলৈ ধৰিলে। কোনোবাই হয়তো আমাৰ দৰে খৰি বিচাৰিবলৈ আহিছে, ৰহ, মই চাই আহোঁ, ৰহ, তহঁতি ভয় নকৰিবি। কথাখিনি কৈ শব্দটো যিফালৰ পৰা আহিছিল ৰিণচিন্নৰ সেইফালে যাবলৈ উদ্যত হৈছিল হে মাথোন, তেনেতে ডাঙৰকৈ শব্দ কৰি গছ এডাল ভাঙি পৰা শুনা গ'ল। লগে লগে ছোৱালীকেইজনীয়ে ভয়ত আৰ্তনাদ কৰি উঠিল। দুজনীমান ছোৱালীয়ে ৰিণচিনৰ ফালে দৌৰ মাৰিলে, বাকীকেইজনীয়ে নিজৰ চানাপেৰে মূৰ ঢাকি ঠাইতে বহি পৰিল। ঠিক সেই সময়তে
অনুমতি দূৰৰ পৰা অহা এজনী তিৰোতাৰ কণ্ঠস্বৰৰ এটা আৰ্তনাতে সকলোকে মাত ঢাকি পেলালে। আৰু লগে লগে শুনা গ'ল তৰা নৰা ছিঙি কোনোবা সিহঁতৰ ফালে দৌৰি অহাৰ শব্দ। শব্দটো শুনি ৰিণচিনৰ হাতৰ পৰা দাখন খহি গ'ল। এক ভয় আৰু উদ্বেগে তাৰো শৰীৰ অচল কৰি পেলালে। নিজকে চম্ভালি লোৱাৰ আগতে সি দেখা পালে হাবিৰ মাজৰ পৰা ক'লা কাপোৰ পৰিহিতা এজনী গাভৰুৱে হাত দুখন প্ৰসাৰিত কৰি তাৰ ফালে বিজুলী বেগেৰে আগবাঢ়ি আহিছে। ৰিণচিনে দাখন তুলি লোৱাৰ আগতে প্ৰসাৰিত হাত দুখন এটা সাৱটি ধৰিলে। ৰিণচিনে নিজকে আগন্তকৰ আৱেষ্টনীৰ পৰা মুক্ত কৰিবলৈ যত্ন কৰিবলৈ লৈছিলহে আগন্তকৰ কান্দোন তাৰ কাণত পৰিল। হঠাৎ ৰিণচিনৰ অনুভৱ হ'ল আগন্তক এজনী তেজ মাংসৰ নাৰী। তাই এটা সাৱটি ধৰি কান্দিছে। কি আচৰিত! এক উষ্ণ কোমল শৰীৰ তাৰ দেহৰ সৈতে সংলগ্ন হৈ থকা কথাটোৰ প্ৰতি সচেতন হোৱাৰ লগে লগে কোনোদিনে অনুভৱ নকৰা এক অজান পুলক ৰিণচিনৰ দেহৰ ওপৰেদি বৈ গ'ল। এজনী তেজ মাংসৰ অচিনাকী গাভৰুৱে তাৰ পৌৰুষত্বৰ মাজত আশ্ৰয় বিচাৰি তাক সাৱটি থকা কথাই ৰিণচিনৰ মনত এক গৰ্বৰ ভাৱ আৰু আশ্ৰয়দানৰ কৰ্তব্যবোধ জগাই তুলিলে। অজানিতে তাৰ হাত দুখন তাইৰ পিঠিৰ ফাললৈ আগবাঢ়ি গ'ল। ছোৱালীজনীয়ে ভুঁইৰ পৰা চুলিকোচাত সি হাত বোলাবলৈ আৰম্ভ কৰিলে। ৰিণচিনৰ হাতৰ বৰফ পাই ছোৱালীজনীৰ কান্দোন নাইকিয়া হ'ল। এইবাৰ ৰিণচিনে ছোৱালীজনীৰ দুবাহুত ধৰি নিজৰ দেহৰ পৰা এৰুৱাই সন্মুখতে দাঙি ধৰিলে। আধা আন্ধাৰ আধা পোহৰৰ মাজত কিছুপৰৰ আগেয়ে ডুব যোৱা বেলিটোৰ চেহেৰাৰ দৰেই এজনী দীপলিপ গাভৰুৰ চেহেৰা ৰিণচিনৰ চকুৰ আগত জিলিকি উঠিল। ইমান ধুনীয়া যেন লেংচা মিণ্টু ফুলহে! ইমান ধুনীয়া গাভৰু মই জীৱনত দেখা নাই। মানুহ যে ইমান ধুনীয়া হ'ব পাৰে মই কল্পনাও কৰিব পৰা নাছিলোঁ। নে এইজনী কোনোবা মানুহৰূপী বন মানুহ বা হাবিৰ জখিনী? ৰিণচিনৰ মনত সন্দেহৰ ছাই ভুমুকি মাৰিলে। নহয়, এইজনী কেতিয়াও জখিনী বা বন মানুহ হ'ব নোৱাৰে। শুনিছোঁ জখিনী বা বন মানুহে মানুহৰ ৰূপ ল'লেও সিহঁতৰ শৰীৰ সাপৰ দৰেই চেঁচা হৈ থাকে। কিন্তু এই ছোৱালীজনীৰ দেহত ইমান উষ্ণতা, ইমান কোমলতা, কোন হ'ব পাৰে বাৰু তাই? ৰিণচিনে ওপৰৰ পৰা তললৈ আগন্তকজনীৰ দেহটো নিৰীক্ষণ কৰি গ'ল। ৰিণচিনে দেখিলে ধেনুভিৰীয়া দুই চেলাউৰীৰ তলত চকুপানীৰে সিক্ত গভীৰ দুচকু, সচৰাচৰ পাহাৰীয়া মানুহৰ মাজত নেদেখা ওখজোঙা নাক, পদুমৰ পাপৰিৰ দৰে দুখন ওঠ, তাৰ তলত দুটি চূড়াৰ দৰে ওখ হৈ পৰা বুকুৰ ওপৰত তিনিডাল টাচাংমণিৰ মালা, পৰিধানত তাইৰ ক'লা কাপোৰৰ মেখেলা, তাৰ আঁৰত তাইৰ গাখীৰ বৰণীয়া শৰীৰটো আৰু বেছি চকুত লগা হৈ জিলিকি উঠিছে। তাইৰ কাপোৰ কানি আৰু ডিঙিৰ টাচাংমণি দেখি ৰিণচিনে গম পালে এইজনী কোনোবা নিচি ছোৱালী। হয়, তাই নিচি ছোৱালীয়ে হয়। ৰাস্তা নিৰ্মাণ কৰিবলৈ অহা কোনোবা নিচি দলৰে ছোৱালী তাই। ইমান ধুনীয়া গাভৰু ছোৱালীজনী এই অটব্য অৰণ্যৰ মাজত অকলশৰে ঘূৰি লৰিবলৈ আহিছিল। কম সাহসৰ ছোৱালী নহয় তাই। স্থান আৰু কাল পাহৰি ৰিণচিনে ছোৱালীজনীৰ চকুলৈ থৰ হৈ চাবলৈ ধৰিলে। এক অমোঘ মোহৰ জালত ছোৱালীজনীয়েও থৰ হৈ তালৈ চাই থাকিল। কিমান সময় সিহঁতে নিৰ্বাকভাৱে পৰস্পৰৰ মুখলৈ চাই আছিল ক'ব নোৱাৰে। ৰিণচিনৰ বৈ পাহৰি গ'ল লগত অহা ছোৱালীকেইজনীৰ কথাও। ছোৱালীকেইজনীয়ে নিজৰ নিজৰ চানাপেৰে মূৰ ঢাকি মাটিত পৰি থকাৰ পাছত এজনী দুজনীকৈ উঠি বহিবলৈ আৰম্ভ কৰিলে। ইয়াত এতিয়ালৈ এইখিনিয়েই। ইয়াৰ পিছত কি হ'ব জানিবলৈ ছাবস্ক্ৰাইব কৰক ষ্টাৰ প্ৰাইম ফ্লিক্স আৰু বেল আইকন ক্লিক কৰি নেক্সট এপিছডৰ ন'টিফিকেশ্যন পাওক। আজিয়েই ভিজিট কৰক www.starprimeflix.com।